नमस्कार बन्धुसकल आसामी सेल्फ एजुकेशन आपलोगक स्वागतम जनाइछो बन्धुसकल पुनर आमी एटी जॉब नोटिफिकेशन लई आइछो ए नोटिफिकेशन तो होइसे आपनार TSS आसाम रिक्वायरमेंट 2020 इयार आपनार 50 जन ड्राइवर आरो फोर्थ ग्रेडर साकरी उलाइसे सो बन्धुसकल आहक आमी साइलो की क्वालिफिकेशन आमाक लागिबो বন্ধুসকল ডাইরেক্টর অফ হেলথ সার্ভিস DHS আসামৰ এই এডভাৰ্টাইজটো আপোনাৰ 50 জন ড্রাইভাৰ আৰু ফুড গ্ৰেডৰ জব ওলাইছে ইয়াত আপোনাৰ সাউথ সলমৰা মানকাছাৰ মাজুলী সৰাইদেউ হুজাই আৰু বিশ্বনাথ ডিষ্ট্ৰিক্টৰ যিবিলাক নতুনকে হৈছে সেইসকলৰ ডিষ্ট্ৰিক্টত এই সকলোবোৰ পোষ্ট ওলাইছে তো বন্ধুসকল DHS আসাম ৰিকুৱায়াৰমেণ্ট 2020ৰ প্ৰথম জবটো হৈছে ড্রাইভাৰ এট নম্বৰ অফ পোষ্ট হল আপোনাৰ 20 জনৰ এডুকেশ্যন কোৱালিফিকেশ্যন আছে আপোনাৰ ক্লাছ 10ৰ আৰু আপোনাৰ ড্ৰাইভিং লাইচেন্সৰ প্ৰয়োজন হ'ব LMB আৰু দৰমহা হৈছে 14000ৰ পৰা 60500 টকা লৈ প্লাছ আপোনাৰ GP 5200 টকা পাৰ মান্থত পাব দুই নম্বৰটো হৈছে আমাৰ ফোর্থ গ্ৰেডৰ হয় ইয়াত 30 জনৰ আপোনাৰ পোষ্ট আছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে আপোনাৰ 8 পাছ হয় আৰু স্যালাৰি হ'ব আপোনাৰ 14000ৰ পৰা 60500 টকা লৈ আৰু প্লাছ আপোনাৰ GP 3900 টকা পাৰ মান্থত পাব তাৰ পিছত আমাৰ আছে এজ লিমিট বন্ধুসকল আপোনাৰ 18 বছৰৰ ওপৰৰ 40 বছৰৰ ভিতৰত হ'ব লাগিব আপোনাৰ 1 জানুৱাৰী 1 তাৰিখৰ পৰা জানুৱাৰী 1 2020ৰ লৈকে আপোনাৰ 18 বছৰৰ পৰা 40 বছৰ লৈকে হ'ব লাগিব আৰু যদি আপুনি OBC হয় 3 বছৰ আপোনাৰ এক্সট্ৰা পাব আৰু যদি ST হয় তেতিয়া আপুনি 5 বছৰ পাব তাৰ মিনিং হল আপোনাৰ যদি OBC হয় আপোনাৰ 43 বছৰ লৈকে আপুনি এপ্লাই কৰিব পাৰিব আৰু যদি আপোনাৰ ST বা SC হয় আপোনাৰ 5 বছৰ লৈকে অতিৰিক্ত পাব মানে আপোনাৰ 45 বছৰ লৈকে পাব তে বন্ধুসকল ইয়াত আপোনাৰ কিবা ফিজৰ প্ৰয়োজন আছে বন্ধুসকল ইয়াত আপোনাৰ 1 টকা ফিজো নালাগে আৰু বন্ধুসকল আপুনি কেনেকৈ এপ্লাই কৰিব এপ্লাই মোডটো কি অফলাইন নে অনলাইন বন্ধুসকল ইয়াত এপ্লাই আপোনাৰ অনলাইনতে হ'ব অনলাইন কৰিব পাৰিব অনলাইন কৰিব হলে অফিচিয়েল ৱেবছাইট ডাইৰেক্টৰ অফ হেলথ সার্ভিস আপোনাৰ www.dhs.assam.gov.in ত আপুনি যাব লাগিব সো আপুনি 7/12/2020ৰ পৰা 16/12/2020ৰ আপুনি এপ্লাই কৰিব পাৰিব তে নেক্সট আছে আপোনাৰ ইয়াত কি কি ডকুমেণ্টছ আপোনাৰ প্ৰয়োজন হ'ব আপোনাৰ দুকপি ফটো প্ৰয়োজন হ'ব কালাৰ ফটো লাগিব নেক্সট আপোনাৰ B2 আছে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট লাগিব C2 আপোনাৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেট লাগিব 8 পাছটো আপোনাৰ কাষ্ট চাৰ্টিফিকেট লাগিব E2 আপোনাৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট লাগিব শ্লিপটো F2 আপোনাৰ পাৰ্চনেল উইথ ডিচেবিলিটি চাৰ্টিফিকেট লাগিব F2 আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো লাগিব H2 আমাৰ ইকনমিকেলি ৱেকাৰ চাৰ্টিফিকেট লাগিব মানে EWS চাৰ্টিফিকেট লাগিব I2 আমাৰ ড্ৰাইভিং লাইচেঞ্চ চাৰ্টিফিকেট লাগিব যদি আপুনি ড্ৰাইভাৰৰ কাৰণে কৰিছে তেতিয়া আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ লাগিব আৰু আপোনাৰ এই চিন নম্বৰটো যিটো আছে আপোনাৰ এই পাছ যদি আপুনি ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰে তেতিয়া আপোনাৰ 10 পাছৰ চাৰ্টিফিকেট লাগিব যদি ফোৰ্থ গ্ৰেডৰ যিকেইটা ওলাইছে সেইকেইটাৰ কাৰণে যদি আপোনাৰ 8 পাছৰ লাগিব আৰু ড্ৰাইভিং লাইচেঞ্চ আপোনাৰ ইয়াত নালাগে ইয়াৰ তলত আপোনাৰ ইম্পৰ্টেণ্ট ডেটবিলাক আছে ইয়াত আপোনাৰ লিখা আছে ষ্টাৰ্টিং কেতিয়াৰ পৰা হ'ব আপোনাৰ 17 ডিচেম্বৰৰ পৰা হ'ব 2020 আৰু লাষ্ট তাৰিখ হৈ গ'ল আপোনাৰ 16 ডিচেম্বৰ 2020 তাৰিখলৈকে আৰু ইম্পৰ্টেণ্ট ৱেব লিংক আপোনাক কোৱা হৈছে যে www.dhs.assam.gov.in-ত আপুনি গৈ পেলাই এপ্লাই কৰিব লাগিব তো বন্ধুসকল যদি আপুনি এপ্লাই কৰোঁতে কিবা অসুবিধা হয় তে মোক কমেণ্ট কৰিব পাৰে কমেণ্ট কৰিলে যদি কিবা অসুবিধা হয় মই আপোনাৰ লোকৰ কাৰণে এপ্লাই কেনেকৈ কৰিব আপোনাক এক্সট্ৰাকৈ এটা ভিডিঅ' বনাই দিম চ' আৰু যদি আপুনি ধৰক মোবাইলৰে এপ্লাই কৰিব বিচাৰে কেনেকৈ কৰিব এই সকলোবোৰ আপোনাক ভিডিঅ' এটা বনাই দিম কিন্তু বন্ধুসকল কিন্তু আপুনি এটা কমেণ্ট কৰিব লাগিব যদি ধৰক আপুনি এপ্লাই কৰিব বিচাৰিছে মোবাইলৰ পৰা বা কিবা অসুবিধা পাইছে আপোনালোকে এটা কমেণ্ট কৰি দিব আৰু এইখিনি পোষ্ট আপোনাৰ যদি ইণ্টাৰেষ্ট হয় নিশ্চয় আপুনি এপ্লাই কৰিব তো ভিডিঅ'টো আপুনি চোৱাৰ বাবে ধন্যবাদ আশা কৰোঁ এনেকৈ সহায় সহযোগিতা আগবঢ়াই ৰাখিব আমাৰ চেনেলটো অকণমান ছাবস্ক্ৰাইব কৰি দিব ছাপৰ্ট কৰিব প্লিজ আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব ইমানে কৈ আজি সামৰণি মাৰিছোঁ নমস্কাৰ